নমস্কাৰ বন্ধুসকল, খবৰ অসম ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এটা নতুন আপডেটৰ সৈতে মই আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু সেই আপডেটটো আপোনালোকৰ সন্মুখত। বন্ধুসকল, এই আপডেটটো আহিছিলে 5/6/2021 অৰ্থাৎ যোৱাকালি, আৰু এই আপডেটটো দিছিল নেশ্যনেল এগ্ৰিকালচাৰ হায়াৰ এডুকেশ্যন প্ৰজেক্ট আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোৰহাট। তো আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোৰহাটৰ তৰফৰ পৰা এই আপডেটটো দিছিল। আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোৰহাটত অফিচ এছিষ্টেণ্ট পদত নিযুক্তি দিবৰ বাবে তেওঁলোকে ইয়াতে আবেদন বিচাৰিছে, আৰু এই আবেদনসমূহ 20 জুনৰ আগতেই জমা কৰিব লাগিব। 2021 চনৰ 20 জুনৰ আগতেই তেওঁলোকৰ ফৰ্মবিলাক জমা কৰিব লাগিব। আৰু বন্ধু বান্ধৱীসকল, এই পদত এপ্লাই কৰিবৰ কাৰণে তেওঁ কোৱালিফিকেশ্যন লাগিব ডিগ্ৰী, তেওঁ ডিগ্ৰী থাকিব লাগিব যিকোনো ইউনিভাৰ্চিটিৰে, আৰু মিনিমাম 6 মাহৰ ডিপ্ল'মা থাকিব লাগিব, ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন, আৰু 2 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব অফিচ মেইনটেনেঞ্চৰ, তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছতে দেখাইছে আপোনালোকে কেনেকৈ এপ্লাই কৰিব, আৰু আপোনালোকে এপ্লাই কৰিবলৈ হ'লে এই লিংকটোত যাব লাগিব। আপোনালোকে ডাইৰেক্টলি এই লিংকটোত গ'লেই তাতে আপোনাৰ গোটেই পেজটো অ'পেন হৈ আহিব, আৰু তাতে গৈ আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু ইয়াতে জেনেৰেল টাৰ্ম এণ্ড কণ্ডিশ্যন কিছু দিছে। ইয়াতে এজ লিমিট দিছে আপোনালোকৰ 38 বছৰ, আৰু 5 বছৰ ৰিলেক্সেশ্যন পাব এছ টি, অ' বি চি আৰু এছ চিসকলে, তেওঁলোকে 5 বছৰ ৰিলেক্সেশ্যন লাভ কৰিব। 3 নম্বৰ অপশ্যনটোৰ মতে ইয়াত কোৱা হৈছে যে এই যি পষ্টটো আছে এই পষ্টটো কেৱল কণ্টেক্সুৱেলহে হ'ব, ইয়াতে কোনো পাৰ্মানেণ্ট বুলি ইয়াতে কোনো উল্লেখ নাই। 1 নম্বৰ পইণ্টটোত উল্লেখ কৰিছে যে টাইম, ডেট আৰু কোন ঠাইত কেতিয়া তেওঁলোকৰ ইণ্টাৰভিউ অৰ্থাৎ সাক্ষাৎকাৰ হ'ব তাৰ সম্পূৰ্ণ ডিটেইলছ তেওঁ হয় ইমেইলেদি পঠিয়াব, নহয় আপোনাক ফোনৰ যোগেদি যোগাযোগ কৰি আপোনাক সেই স্থানৰ বা তাৰ ডিটেইলছটো তেওঁলোকে জনাব। অকল ইয়াতে কোনো ধৰণৰ ৰিটেন এক্সামৰ কোনো উল্লেখ কৰা নাই। এই এডভাৰটাইজটোৰ বিষয়ে সম্পূৰ্ণকৈ অৰ্থাৎ ডিটেইলছকৈ যদি আপোনালোকে চাব বিচাৰে বা এই PDFটো যদি আপোনালোকে লাভ কৰিব বিচাৰে, তেতিয়াহ'লে আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে তাত যায় আপোনালোকে চাব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাব, ভাল পালেও জনাব, বেয়া পালেও জনাব, আৰু লগতে যদি আপোনালোকে ভাবে যে ভিডিঅ'টোৰ আন কাৰোবাকো সহায় কৰিব পাৰে, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু লগতে চেনেলটো যদি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিব। ধন্যবাদ।